แค่คิดว่าจะจำไว้ไว้มูกจานาผู้ตอนนี้ก็ตอนที่คุณแล้วจะต่อคนนี้ก็โน่จะต่อเด็กให้คนบ่ด้อยก็ขอเป็นพี่น้องกันนะก็พอจะก็ชนะจะก็อาดีโกรธจอตัวนิมิเลบุกุติดาลาที่ขอบอกอดกอดอรักยานอหิเลบุกุติโกรธเวรอดารีบุกติหิเลบุกติลาโมจาราติสตกอรียานอขอแม่บุกติหิเลสอยาโมกุฏิศีลามรวังเบกโตไวลอดโตทูลโตติยายรับยาโมกุฏิเกราบองจนตกาบโนโตมอมโตหยาจานุกิรพิรโหโตเชกาเลยโอปอดเดโคดิลอนโกโยกสติที่บอกดอกโนไปบาลาบโลดูโอดีดอยดงนะอาขุดบ่หูขู่ขอยาคากอรีบ่บ่กูเปดีบ่ว่าเสปอรีกาลขอเปดองคริเฮไรโลเสตนตารอMuy koru petor zubai komito Kipaya kinti lo potinito Doya moyo kisno kori u Mukoyu dharo Doya moyoননয় পুটনে গাঁৱত দেউতাৰ নাম কি দীপক বৰাৰ বাসক গৃহত এই মহান শিৱগীতা অনুষ্ঠানত সমবেত হোৱা সাধু গুৰু বৈষ্ণৱ ভকত ভকতনী যুৱক যুৱতীশিশু শিশুৰী সবাৰ ওচৰলৈ আমাৰ অধম মাথা থাকে হয়নে আজি এই মহান শিৱগীতাৰ দুৱাৰী আপোনাসকলৰ মাজত ব্যাখ্যা কৰি যাম জানিবা অজানিতে যদি আমাৰ কিবা আকৃষ্ট হয় আটাইকণ আপোনাসকলে শুধৰাই লৈ আমাৰ অধমকো দুটি ভাল জ্ঞান দিব বুলি সবাৰ ওচৰতে মোৰ প্ৰণিপাত থাকিলহয়নে এতিয়া আজি শিৱগীতাৰ প্ৰথম অধ্যায় শিৱ ভক্তিনো কেনেধৰণে কৰিলে শিৱক লাভ কৰিব পাৰে শিৱ ভক্তি কেনেধৰণে কৰিলে এই পৃথিৱীখনত তিনিটা তাপৰ পৰা আমি নিস্তাৰ পাম শিৱক কেনেধৰণে ভক্তি কৰিলে এইখন পৃথিৱীত ভাৰ্যা পুত্ৰ ল'ৰা ছোৱালী নাতি নতুকা সকলোৰে শান্তিৰে বসবাস কৰিব পাৰিম শিৱক কেনেধৰণে ভক্তি কৰিলে অচৰ্য বিভূতি ঈশ্বৰে আমাক প্ৰদান কৰিব এই আটাইখন কথা আজি শিৱগীতাই আমাক ক'ব সেইকাৰণে আমাক কৈছে সেই লোকসকল গংগাৰ পাৰত এশ বছৰৰ আগত ফুকদেৱে এই শিৱগীতা পৰিখীৰ ৰজাক সোমোৱাই গৈছে আজি এশ বছৰৰ পাছত
নমিকা উৰণত আটাই সকল মুনিয়ে আহ্বান কৰিছে সুতক, হে গুৰু, এশ বছৰ আগতে শিৱগীতাৰ তত্ত্বৰ কথাখন আমি শুনিছিলোঁ, কিন্তু আজি এশ বছৰে শুনা নাই। গতিকে আজি এইখন কথা আমাক শুনোৱাই আমাৰ অন্তৰ মন সকলো পবিত্ৰ কৰোঁ এইবুলি আজি শৌনক আদি ঋষিসকলে সুতক আহ্বান কৰিছে। আৰু আজি তাকেই মানে সুতমুনিয়ে কৈছে, এইয়া ঋষিসকল তাৰমানে ৰামে যেতিয়া অগস্তি মুনিক লগ পায় আৰু অগস্তি মুনিৰ পৰামৰ্শ মতে শিৱক লাভ কৰিব পাৰিলে, আৰু শিৱক লাভ কৰাৰ পাছত কেনেধৰণে তেওঁ যজ্ঞ পাতি ৰাৱণক বধ কৰি সীতাক উদ্ধাৰ কৰিব পাৰিলে, আজি এইখন কথা সকলো কৈ যোৱা হ'ল। আৰু এইখন কথা তিনিভাগে আমাক বিভক্ত কৰি বুজাব। প্ৰথম ভাগটো ইয়াত বিশ্বত বুজাব, দ্বিতীয় ভাগে আমাৰ দেহ মাৰ্গত বুজাব, শিৱগীতা মানে আমাৰ দেহটোতনো কি হৈ আছে এইখন কথা আটাইখন বুজাব। তৃতীয় ভাগটোৱে আমাক বুজাই যাব ভাৰ্যা পুত্ৰ ল'ৰা ছোৱালী সংসাৰখনৰ মাজত আমি কি ধৰণে পৰিচালিত হ'লে এইখন পৃথিৱীৰ শান্তি আৰু সুখ পাম, আটাইখন আমাক আজি দেখুৱাব। সেই লোকসকল, উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল, আজি আপোনাসকলে যদি এই মহান শিৱগীতাক কাণ দি ইয়াৰ দুটি অৰ্থ কাণত লৈ আপোনাসকলে পালন কৰিব পাৰে, তেনেহ'লে আপোনালোকৰ জীৱনত শান্তিৰে বসবাস কৰিব পাৰিব বুলি শিৱগীতাই সিদ্ধান্ত দি আছে। এতিয়া এইখন কথা আজি জানকীৰ সুখে ৰাম দণ্ডকাব নত মৰ্মাহত হৈল জানকীৰ বীৰহত। যেতিয়া সীতাক ৰাৱণে হৰি লৈ গ'ল তেতিয়া মৰ্মাহত হৈ লক্ষ্মণ আৰু ৰামে কান্দি কান্দি বনৰ মাজত ঘূৰি ফুৰিছে, আৰু সদৌ শেষত গৈ নৱ লক্ষ অসৈনী বান্দৰৰ সংগ ল'লে আৰু লৈ কেনেকৈ যায় আজি সাগৰ পাৰ পালে, আৰু তাৰপাছত কেনেকৈ ৰাৱণ বধৰ যজ্ঞ পাতিলে, কেনেকৈ ৰাৱণক বধি সীতাক উদ্ধাৰ কৰিলে, এইখন কথা আজি আমাক শিৱগীতাই বুজাব। সেইটোকে আমাক কৈ যে এই লোকসকল, এইখন কথা যদি দেহ মাৰ্গত আপুনি ভাবি চায় তেনেহ'লে আমাৰ নিজৰ দেহটোতে ৰাৱণ বুলি কোৱা বস্তু এটা আছে, হয়নে? আমি কেনেকৈ ৰাৱণক বধিব পাৰিম, ৰাৱণক বধিলে যে আমি এদিন সীতাক উদ্ধাৰ কৰিব পাৰিম, এইখন কথা আমাক আকৌ দেহ মাৰ্গত বুজাই গৈ আছে। ৰাৱণ মানে যিজনে পৰৰ তিৰোতাক হৰণ কৰিবা আকৃষ্ট নকৰিলে সেইজনক কৈছে ৰাৱণ। সেয়ে আমাৰ প্ৰত্যেকৰে হৃদয়ত 48টাকৈ ভাৱ আছে, যিটো ভাৱে সদায় আমাক নৰকলৈ ঠেলি নেই সেই ভাৱটো আমি ত্যাগ দিব পাৰিব লাগিব। আমাৰ ইন্দ্ৰিয় বৰ্গৰ ৰিপুসমূহ, কোন কোন ৰিপুসমূহে আমাক নৰকলৈ মাতি আছে, কোন কোন ৰিপুসমূহে স্বৰ্গলৈ মাতি আছে, কোন কোন ৰিপুসমূহে আমাক মৈত্ৰত চলাবৰ কাৰণে যত্ন কৰি আছে, আজি আটাইখন কথা শিৱগীতাই ক'ব। আপোনাসকলে যদি আজি এই শিৱগীতা ধুনীয়াকৈ শুনি ইয়াৰ দুৱাৰী কথা মানি ল'ব পাৰে, ইহকালে পৰকালে শান্তি পাব বুলি শিৱগীতাই আমাক সিদ্ধান্ত দি আছে। গোবিন্দ মহাদেৱ মুখে ব্যক্ত হইল যিটো কথা, অতি ভুলে শিৱগীতা পুৰুষয় ধাৰে স্বৰ্গনে যাহাৰি কৰহন্তে পাইলা সনত কুমাৰ ব্যাপক কহিল ইটো শিৱগীতা জ্ঞান
จับโรรอบนเตอโคโคเรียไปขานอนเอตียเอขีโบกิตาคอนโอติโกยกุปนิยตบตบุลีอาทิขีโบกิตาคุชิเอขีโบกิตาคอนปฐมเมสยองนายนโมขอบวาจิตยาบรมมาปายบรมมาปะขีโบยปะเลอาโอขีโบปะคุณเอปะเลคาร์ติเกปะเลคาร์ติเกอาฮีขอนัตคุมารอากรเอขีโบกิตาคาหินีคอนปะอารุเขยขนอดคุมาเดบุรีนาวดอกุเลอาวเดบุรีนาวดอกุยบียาขอกวาดเอ้ยชิบกิตาคอนเลขีปุยมันเอบียาเขยเอ้ยคอนบอนาเลอารุเอ้ยคอนเอดาปุรตาฮีเกเนดฮอร์เนมันเอมอยต์ต์ประพักพัลเฮ้ยเนดาปุรดูกันเตชีพบียาเขยเอ้ยมหันชิบกิตาเลขีเลคินตุโปรซาร์จิตยานโหรกุลิจิตยาขุกเกบกอิสโนปุลิจิตยาปุลิขีรดาขิงิมุนีอุบิขับดิเลเอ้ยขับดินจิตยาขิงิมุนีอุบิขับอคารเนขุกเกบปุลิขีดอกบาโกบอขุนวายจิตยาเอ้ยชิบกิตาตาโปรซาร์ฮุอารคีมอยตอดบียาดมานฮุลเอวอลชิโบชิโบกิตาเอชิโบกิตาทบทบคถาคอนดานิเลปุถิวาจุบกจุบติประจันมาขกอลอาปนาลุกญาณีเหบอกไปบัวไอจัยขกอลเลสามีบกติเคนเอกโยปุรีขหูรอขาหูรอบกติเคนเอกโยปุรีตาอาตุยปับอารบัวบิดดอกขกอลเลเคนเอกโยอิสรกโหดีอาตมากุฏิริวาไปTar tarpul jauh tate pabu. Berarti ke, ama khopol punya Shiva Gita ya, jian ayatto parakan khubiran. Hei lukokol, hei Shiva Gita kotha kita khuni. Apna lagi jadi pota ke gira gira jiani hoy. Dena oleh nicho iho kalle pro kalle. Apna khokol khanti pabu, ama aji Shiva Gita bilah segumino.Kisno doi payono vyakho Jnane sesko tomo Kipa koryama kone Korai la charvona Sikha vante muko Buri lagpano Shiva Gita joite soite Nokora baikhano Tate rusta hoigo joto Devota mandali Heno jani noko iba Kaku gyano hali Hei Shiva Gita takpoyo jitu Iyad jude jude baikhan goiba diyana Kyo dhane Jodi Shiva Gita baikhan goite lukhokale tak Oino monosko hoy Tene ole kuwae nukwae khoman nohobo dhane সেই কারণে আজি আমাক শিব গীতা দেখালে অকল শিব গীতাই নহয় শাস্ত্র ভাগবত পুরাণ জতে নপহ যদি খুনা সকলে কান নেদে এনে হলে তাত আপুনি ডগুই বলকিলে বা ব্যাখ্যান কইলেও তাত কামত নাই ফল নধৰে নহয়নে আমাক শাস্ত্র বলে জেনে কই এজন মানুহে দিনে আতি এজনি গায় কিনি লৈ সরাই ফুয়ে আছে পথাৰত দিনে আতি গাই জনি কেতিয়াবা জগিব গাখি খাম জগিব গাখি খাম কিন্তু দুখৰ বিষয় গাই জনি বাজি হল হয় গাই জনি বাজি হল যেতিয়া কেতিয়া পোৱালি দিব কেতিয়া গাখি দিব এই তোটো আমাক আজি গীতায়ে বুজালে গীতা যে যতে যতে কব দিয়া নাই কিয় জানে নুশুনা সকলক যদি আপুনি শুনোৱাব বিচাৰে কামত নাহে এই বাজি গাই চৰুৱা নিচিনা আমাক কৈছে মানে
তেনে গতি হব গতিকে সেই লোকসকল হেন জানি গীতা শব্দটোৱে হ'ল জ্ঞান গীতা শব্দটোৱে হ'ল গুৰু গুৰু ব্ৰহ্মা গুৰু বিষ্ণু গুৰুদেৱ মহেশ্বৰ গুৰুদেৱ পৰম ব্ৰহ্ম তস্মৈ শ্ৰী গুৰুৱে নমঃ হয়নে অজ্ঞানত তুমি ৰাজস্য জ্ঞানঞ্জনম চলা খয়া চৈখুৰী উন্মলিতম যেন তস্মৈ শ্ৰী গুৰুৱে নমঃ যেতিয়া গুৰু মানিবা তেনেহ'লে গুৰুৱে যেতিয়া আপোনাক কেইটামান বাক্য দিব সেই বাক্যকেইটাৰ পৰা নাজানা কথাকেইটামান জানি ল'ব পাৰিবা হয়নে গতিকে আমি প্ৰথমে গুৰু লাগিব গীতা শব্দটোত গুৰু দ্বিতীয়ত আমি জ্ঞান উপাৰ্জন কৰিব লাগিব জ্ঞান কাৰ পৰা উপাৰ্জন কৰিব যিসকল গুণী জ্ঞানী সাধু মহন্ত পণ্ডিত সেইসকলৰ যেতিয়া আমি সংগ ল'ম তেতিয়া আমি জ্ঞান উপাৰ্জন কৰিব লাগিব আৰু জ্ঞানে আদি মূল জ্ঞান নহ'লে যাই জাতি কোন যেতিয়া আমি জ্ঞান উপাৰ্জন কৰিব পাৰিম সেই জ্ঞানৰ দ্বাৰাহে আমি ভকতি কৰিব পাৰিম আৰু ভকতি কৰিলেহে যে আমি গতি পাম গতি পালেহে আমি মুকুতি পাম মুকুতি পাঁচপদ আছে নহয় সাজিজ সামীপ সাৰিপ শালিপ আৱৰ বা নিৰ্বাণ এই পাঁচপদ মুকুতিৰ ভিতৰত নিশ্চয় আমি কোনোবা এপদ আমি পাম বা ঈশ্বৰে আমাক দিব হয়নে কিন্তু প্ৰথমে আমি শাস্ত্ৰ ভাগৱত গীতা শুনি গুৰু মানে জ্ঞান তত্ত্ব ল'ব লাগিব এই জ্ঞানৰ দ্বাৰা গোবিন্দ নাম আমি প্ৰচাৰ কৰিব পাৰিব লাগিব সেই গোবিন্দ নামেহে আমাক গতি দিব পাৰিব বুলি শিৱগীতাই আমাক সিদ্ধান্ত দি আছে গোবিন্দ ইহাৰ তাৎপৰ্য শুনা অহে কৰ্মচাৰী অৰ জগ যজ্ঞ হুম বলি যতে কোৱা তাতে বাহে মহাপ্ৰীতি দেৱতা খবৰ কি হব নাগত উদ্ধ বাহে সমস্তর মিলিব অনেক প্রীতি লোক জগতর এতিয়া এই ভাগিত বৰ সুন্দৰ কথা এটা কলে সেই লোকসকল জাগ যজ্ঞ হোম বলি যতে আচাৰ তাতে বাহে মহাপ্ৰীতি দেৱতা খবৰ অৰ্থাৎ আমি যেতিয়া যাগ যজ্ঞ বলি বিধান কৰি সদায় খাদ্য সমস্যা বনাম আমাক বিশ্বত দেখুৱাইছে ইন্দ্ৰ আদি 33 কোটি দেৱতা সেই লোকসকল বিশ্বৰ দেৱতাসকলক আপুনি বিচাৰি নোযোৱা আগতে আপোনাৰ নিজৰ দেহতে দেৱতাসোপাক বিচাৰি চাওক আপোনাৰ জীৱাখনৰ আগতে দুৰ্গা দেৱী আছে জীৱাৰ আগতে কালী দেৱী আছে হয়নে বৰুণ দেৱতা আছে আল জীৱাত সৰস্বতী আছে সকলো জীৱাৰ আগে নাৰদ মুনি গজাই সুল হ'ব জীৱাৰ নিচে বছে নদী তাৰ গংগা জল আমাৰ জীৱাতে আছে যদি আমি বাহিৰত বলি বিধান পূজা পাতল নকৰোঁ সত্য কিন্তু ঘৰত যদি সদায় ব্ৰইলাৰ মুৰ্গী কিছুমান খাই থাকোঁ ঘৰত যদি কিছুমান ছাগলী মাংস সদায় খাই থাকোঁ ঘৰত যদি কেতিয়াবা দুগৰী মতা মাহ আনি মতা হাঁহ মাটি মাহৰে আমি বনাই খাই থাকোঁ তেনেহ'লে আপুনি সেই বলি বিধানত পৰি আছে হয়নে সেইকাৰণে আমাক শাস্ত্ৰই কৈছে হাঁহ পাৰ নিয়মমতে যদি চাই হাঁহ পাৰ ছাগলী আপুনি পুহিবাই নাপায় কিয় জানে সেইবোৰ আমাক বলিয়ে দিব লাগিব মই নাখাম কাৰোবাক বিক্ৰী কৰিম তেওঁ বলিয়ে দিব লাগিব গতিকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱেও লিখি থৈ গৈছে জীৱ হত্যা মহাপাপ হয়নে স্বয়ং ভগৱান দৈৱকী নন্দনদেৱ কৃষ্ণয়ো কৈছে সেই লোকসকল জীৱ হত্যা নকৰিবা তোমাৰ প্ৰাণটো যি সকলো জীৱ একেটাই পুৰণ বুৰণ গজন ভৱন চাৰিমুঠি জীৱতে ভগৱন্ত আছে হয়
আমাৰ এই সকলৰ হৃদয়তো ভগৱন্ত আছে, সেই সকলৰ হৃদয়তো ভগৱন্ত আছে। গতিকে আমি এটা হাঁহ পাৰ কুকুৰা মুৰ্গী বলি বিধান দি খোৱা মানে আমাৰ যিটো আত্মা, হাঁহ ছাগলী কুকুৰা মুৰ্গী গাহৰিও আত্মা একেটাই, আত্মাটো ভিন পৰ নাই আছে জানো। এয়া কলিতা মানুহ আত্মাটো বেলেগ, হীৰা মানুহ আত্মাটো বেলেগ, কৈবৰ্ত আত্মাটো বেলেগ, ফুটকুলীয়া মানুহ আত্মাটো বেলেগ আছেনে নাই? আত্মা একেটাই। সেইকাৰণে কৃষ্ণকান্ত সন্দিকৈ গ্ৰন্থৰ বাণীখনত লিখিছে, হেই লোকসকল, গাইবোৰৰ ৰঙে বেলেগ বেলেগ, কোলা বগা ৰঙা পখৰা গাইবোৰ ঢেৰ আছে, কিন্তু গাখীৰ খীৰাই চাবচোন গাখীৰৰ ৰং একে বগা। এই তদুপ আমাৰ আত্মাটো সকলোৰে আত্মাৰ লগত আপুনি মিলন কৰিব পাৰিব লাগিব। মহাপুৰুষ শংকৰদেৱে লিখিছে, কুকুৰ চিগাল গধবোৰ আত্মাৰ ৰাম, জানিয়া সবাকো কৰিব প্ৰণাম। আজি শিৱগীতায়ো আমাক আজি এইটো ক'লে, যদি আমি ভকত হ'ব বিচাৰোঁ, বৈষ্ণৱ হ'ব বিচাৰোঁ, তেনেহ'লে কোনো প্ৰাণীক আমি হিংসা কৰিব নাপায়। অহিংসা পৰম ধৰ্ম। হয়, এটা ছাগলী আমি যদি কাটি পেলাওঁ, তেওঁতো বহুত দিন জীয়াই থকা আশা এটা আছিল। এটা পখীয়া পশু পক্ষী, তেওঁৰতো এইখন মায়া সংসাৰত খাই বৈ জীয়াই থাকিব আশা আছিল। আমি খাওঁতকৈ যদি মাৰি পেলাই মানে তাক খাই পেলাওঁ, তেনেহ'লে সেয়াই হ'ল আমি পৰম বা জীৱক হিংসা কৰা। কিন্তু আমি কোনো জীৱক হিংসা কৰিব নালাগিব। অহিংসা পৰম ধৰ্ম। জাতিৰ পিতা মহাত্মা গান্ধীয়ে আমাক কৈ গৈছিল, অহিংসা পৰম ধৰ্ম, অহিংসা পৰম ধৰ্ম। হে লোক, এই কথাখন আজি শিৱগীতাই আমাক দোহাৰি দিছে। আমি যাতে যাগ যজ্ঞ কৰিব লাগিব, দ্ৰব্য যি ভগৱানে ভাল পায়, আজি ইমান ধুনীয়া দ্ৰব্য ঈশ্বৰৰ ওচৰত আগবঢ়াই দিছে। ইয়াত জানি কিছুমান মদ মাংস দিছে, নাই দিয়া মেধি পাচনীসকলে কি দিছে, মাহ প্ৰসাদ কল কুঁহিয়াৰ নাৰিকল, হয়নে? এইটো হ'ল মানে সৎ দ্ৰব্য। গতিকে আপোনাসকলেও যদি সৎ দ্ৰব্য খাবা অভ্যাস কৰে, নিশ্চয় সৎ জ্ঞান আহিব। সেই সৎ জ্ঞানৰ দ্বাৰাই আপোনাৰ জীৱনত ঈশ্বৰে আপোনাক কৃপা কৰিব। ভগৱানৰ নাম এটা কৃপা সাগৰ নহয়, কৃপাৰ সাগৰ দৈৱকী নন্দন পুৰিও মনৰ কাম, ভকতৰ সংগ সদা নুগুচুক মুখে তোৱা গুণ নাম, হয়নে? গতিকে আমি অহিংসা পৰম ধৰ্ম এই কথাখন মানি ল'লেই আমি সকলোৱে গতি পাম। এই শিৱগীতাই সিদ্ধান্ত দি আছে, জানিলি শিৱগীতা পৰম কুকুৰী তত্ত্বানে আৰাংশিব ভক্তি আচৰণ অতিকে দুষ্কৰ বিলয় কেৱল জানা কৃপাত সম্ভুৰ ৰাম নিৰ্মল ভকতি কৰা পদ তলে শিৱটো চে বিশ্বটো চে জানিবা সকলে হেন জানি সূতক পুঠিলো বুলি গণে বিপৰীত বুদ্ধি কিয় সদা দে ভগৱান কিমতে লভিবে লোকে মুকুটিৰ পথ কহিবি বৰি লিখি পুতি পুৰি মধুৰথ এৰা সুতনি গদতি কথা সোণাৰী শিকন কৰিব প্ৰচাৰ কথা গীতৱতীখন শত কোটি জনমৰ পুণ্য কৰ্ম ফলে বাহে পিতৃ অনুৰাগ শিৱৰ চৰণে। এতিয়া আমাক কৈছে সৎ কোটি জনমৰ
আমার পুণ্য কাবার আছে, সেইসকলে এই শিৱ গীতা কান্দিব পৰা ক্ষমতা আছে। এইপিনে একেলগে বহা, শুনা, শিৱ গীতা মাধৱদেৱে ঘোষাত কি লিখিছে জানা? যাৰ পুণ্য আছে অসয় সাত, সিটোজনে কাণ পাতে কৃষ্ণৰ কথাটো। এই শিৱ গীতাও কান্দিব পৰা আমাৰ পূৰ্বজন্ম পুণ্য অকণমান থাকিব লাগিব। যাৰ পূৰ্বজন্ম পুণ্য নাথাকে তেওঁ এই শিৱ গীতাক কান্দিব পৰা ক্ষমতা নাই। এতিয়া এই শিৱ গীতাই কি কি আমাক, ইয়াৰ জ্ঞান তত্ত্বই আমাক কি বুজাব? আমাৰ তিনিটা তাপ, আদি ভৌতিক, আদি ভৌতিক, আদি দৈৱিক, আধ্যাত্মিক, এই তিনিটা তাপ। তিনিটা তাপৰ প্ৰথমটো ক'লে আদি দৈৱিক তাপ, তাৰ মানে দৈৱৰ লিখন নদাই খণ্ডন, কাৰ শক্তি আছে তাক কৰিবে মোচন। আমি বহুত জন্ম পৰা আহি আছোঁ নহয়, কোনোবা এটা জন্মত ভাল কাম কৰিছোঁ তাৰ কাৰণে আজি সকলোৱে একেলগে পাঠ শুনাৰ সুবিধা এটা পাইছোঁ। ক'ৰবাত আমি অকণমান বেয়া কাম কৰাৰ ফলত ক'ৰবাত যাই দুখ পাইছোঁ, আঘাত পাইছোঁ, মনত বেজাৰ পাইছোঁ, এইকণ কথা চিন্তা কৰি ল'ৰা ছোৱালীসকল আজিৰ পৰা প্ৰতিজ্ঞাবদ্ধ, মই কোনোদিনে বেয়া কাম নকৰিম, কাৰো অন্যায় নকৰিম, কাকো হিংসা নকৰিম। তেনেহ'লে আপোনাসকলে বুকু পিন্ধাই ক'ব পাৰিব, জন্মে জন্মে আমি শান্তি পাম, হয়নে? আৰু তিনিটা তাপে আমাক একো কৰিব নোৱাৰে। এই তিনিটা তাপৰ মাজত থাকিও আমি ঈশ্বৰক লাভ কৰা ক্ষমতা এটা পাম, আজি শিৱ গীতাই আমাক বুজাইছে। গুণি নিষ্কাম সেৱাৰ ফল মহিমায়িজে কৰ্ম ফল জানা সীমা নাহি তাৰ আত্মা কল পিলে শিৱ হোৱায় সন্তোষ ভক্তি দান কৰে কৃপা ময়া। এতিয়া কৰ্মফল আমাক সিজয় বুলি কৈছে আৰু কৰ্মফল নিসিজে, দুটা প্ৰশ্ন। এটা হ'ল যিসকলে বিষয় বাসনাতে থাকি কৰ্ম কৰি থাকে সেই কৰ্ম ফল নাই, সকলো ফল সৰে। যেনেকৈ এডাল আম আপোনাৰ ঘৰত লাগিছে, আমডাল ভাবি আছে আম লাগি যেতিয়া ধুনীয়াকৈ খাব পাৰিম, কিন্তু দুখৰ বিষয়ে ইমান ধুনীয়া আম পুলিবোৰ যাওঁতে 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 সৰি সৰি সদৌ শেষত আম এটাও নহ'ল, হয়নে? এইবোৰ হ'ল উদাহৰণ। গতিকে আমি কৰা ভকতিটোৰ মহিমা, বিষয় বাসনাত থাকি তাৰ মাজেৰে সৈতে আমি সৎ ভক্তি এটা কৰিব জানিব লাগিব। সৎ আৰু তম, তম গুণৰে যদি আমি ভকতি কৰা হয় তেনেহ'লে সেই ভকতি আমাক কাম নকৰিব। গতিকে আমি সৎ গুণৰে সৈতে ভকতি কৰিলে সেই ভকতি আমাক সিজিব। সেই যুৱক যুৱতী প্ৰজন্মসকল, যোনে যি কৰ্ম নকৰক সৎভাৱে কৰ্ম কৰিব লাগে, যেনে আমাৰ ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনা কাম। আপোনালোকৰ অন্তৰত লগ এইখিনি সময় পঢ়িব যাব লাগিব, জ্ঞান তত্ত্বৰে সৈতে মই পঢ়িমেই, হয় সুদৃঢ় বিশ্বাসৰ সৈতে লিখিমেই, তেনেকৈ যদি আপুনি একাগ্ৰতা লৈ পঢ়া শুনা কৰে তেনেহ'লে সেইসকল ছাত্ৰ ছাত্ৰীয়ে নিশ্চয় নাম কৰিব পাৰিব পাৰিব। এজন খেতিয়কে মই খেতি কৰিম, হয় মানে যি ভাল খেতিয়ক হয় মই ভাল খেতি কৰিম, মই উটিয়া ধুতীয়া এলেহুৱা খেতিয়ক নহয়। কৰ্মী খেতিয়ক হৈ যদি ভালভাৱে খেতি কৰে তেওঁ তাতেই ফল পাব। এজন চাকৰিয়াল মানুহে যদি অফিচৰ কৰ্মটো তেওঁ জানি লোৱা উচিত, ইয়াৰ পৰা মই এমুঠা চাউল পাই আছোঁ, ইয়াক মই তালি ভালি বা ফাঁকি ভৰা কৰিব নাপায় বুলি যিসকলে অফিচৰ বা কৰ্মচাৰীসকলে কৰ্ম কৰে সেইসকলে এইবাৰে নহয়
জন্মে জন্মে তেওঁলোকে এই চৰকাৰ চাউল মুঠা পায়ে ফুৰিব। আৰু যদি এইবাৰ এটি চাকৰি পায়, চাকৰি যোৱাও তালি ভালি ফাঁকি ফুকা, ডিউটি কৰাও তালি ভালি ফাঁকি ফুকা, তেনেহ'লে বাপুহঁত এই বছৰে খাওঁ খাওঁ এই জন্মটোতে। আৰু বুলি তোমাক সেই সুবিধা ঈশ্বৰে নিদিয়ে, হয়নে? পূৰ্ব জন্ম কৰ্মৰ ফলত এইবাৰ কোনোবা এম এল এ মন্ত্ৰী হৈছে। যদি এম এল এ মন্ত্ৰী হৈ ভালভাৱে প্ৰজাসকলক দয়া মৰম চেনেহ আদৰে চাই, তেনেহ'লে জন্মে জন্মেও আপোনালোকে সেই সুবিধাটো আপোনাক ঈশ্বৰে দিব। আৰু যদি এইবাৰ এম এল এ মন্ত্ৰী হৈ পৰ্জাৰ পৰা চাল টানি খোৱা ব্যৱস্থা কৰিলে, মানে সকলো আয়ত্ব কৰাত যত্ন কৰিলে, তেনেহ'লে এই জন্মটোতে কিমান খাই খাই লওক আৰু জন্মে জন্মে তাক আশা কৰিব দিয়া হয়। আকৌ আমাৰ শাস্ত্ৰ ভাগৱত পঢ়ি থকাসকল, এইসকলক মানে কিমান ৰাইজে খাই সন্মান কৰে, দেখিছেনে? গতিকে এই জন্মটোত যদি ভালভাৱে শাস্ত্ৰ ভাগৱত কৈ দহক উপকৃত কৰিব পাৰে, তেনেহ'লে জন্মে জন্মে আকৌ এইটো সুবিধা আমাক দিব। আৰু যদি এইটো জন্মতে শাস্ত্ৰ ভাগৱত গীতা পঢ়ি যদি আপোনাসকলে অন্তৰখন পবিত্ৰ কৰিব নোৱাৰে, তেনেহ'লে এই জন্মৰ পৰা আৰু ঘূৰি জন্মত আৰু এই বস্তুটো পাম বুলি আশা কৰিব নাপায়। আজি শিৱ গীতাই আমাক চতু উপকাৰে বুজাই আছে, এইকণ কথা কাণ দি আমি যদি কৰ্মত আগবাঢ়ি যাওঁ, ঈশ্বৰে আমাক কৃপা নকৰা কোনো অৰ্থ নাই বুলি চাৰিবেদ চদশাস্ত্ৰ অন্তৰ পুৰাণে আমাক বুজাই আছে বুলি। ভক্তি ফলে প্ৰমাদ দেৱৰ পৰমাদ নাথ কৰে যেতি সদ দেৱতাৰ যত বৃদ্ধি হবে হুৱে নষ্ট অশিৱৰ তুলিত তুষ্ট জগত বিপদে তাৰে লোক শিৱৰ প্ৰসাদে হেলা ৰঙে কৰে খবে দেৱৰ বৰমাদে হেৰাহি কাৰণে অনায়াসে কৰিব নধিৰ শিৱৰ চৰণ চিন্তি থাকে সৰ্বনৰ। এতিয়া আমাক কৈছে শিৱ, শিৱয়ে সকলোকে বিপদৰ পৰা নিষ্ঠা কৰিব পৰা ক্ষমতা শিৱৰ আছে, কিন্তু শিৱ বৰ দয়ালু, তেওঁ ভকতক উপকাৰ কৰি নিজে বিপদত পৰি আছে, তথাপি ভকতক উপকাৰ কৰিছে, হয়নে? যেতিয়া বিকাশুৰে গৈ শিৱক আৰাধনা কৰিলে আৰু বিকাশুৰৰ তুতি তুষ্ট হৈ শিৱয়ে ক'লে, তোমাক কি বৰ লাগে কোৱা, যি বৰ লাগে তাকে মই দি যাম, তেতিয়া বিকাশুৰে ক'লে, মোক এটা বৰ দিয়ক, মই যাৰ মূৰতে হাত দিম সেয়ে যাতে ভস্ম হৈ যাওক, এইবুলি বৰটো হ'লে তথা। তাৰপাছত দেৱঋষি নাৰদে দেখিলে কথা হ'ব না, এই অসুৰগুলো এইটো বৰ দেৰিনে, তেওঁ যাকে তাকে যায় তাই মূৰতে হাত দিব, সকলোকে নাশ কৰি ফুৰিব। লগে লগে দেৱঋষি নাৰদে গৈ এই বিকাশুৰক ক'লে, হেৰা শিৱই তোমাক এইটো বৰ দিলে বোলে, হয় এইটো বৰ দিলে, এই বৰটো সঁচানে মিছা তুমি কিবা প্ৰমাণ কৰিলা জানো? কৈছে নাই প্ৰমাণ কৰা, এই তেনেহ'লে তোমাৰ বৰ লোৱাই নোলোৱাই সমান হ'ব, হা তুমি প্ৰমাণ কৰা, যোৱাচোন শিৱ মূৰতে হাত দি পেলাই প্ৰমাণ কৰি চোৱা, তেহে জানিবা। তেতিয়া কথাটো এই কথা কৈ দেৱঋষি নাৱত গুচি যোৱাৰ লগে লগে বিকাশুৰে দেখিলে কথাটো সত্য, হয়নে? সঁচাই দিছে নে মিছাই দিছে মই প্ৰমাণ কৰিম, এইবুলি গৈ যেতিয়া শিৱক কয়, প্ৰভু আপুনি যে মোক বৰটো দিলে, যায় মূৰত মই হাত দিম সিয়ে ভস্ম হ'ব, কিন্তু এই বৰটোনো সত্য নে অসত্য, গতিকে মই আপোনাৰ মূৰতে হাত দি পেলাই চাব লাগিব,
এই বলি যেতিয়া আগুৱাই গ'ল শিৱ লৰ্ধন ছিটিকি গ'ল স্বৰ্গ মৈত্ৰ পাতাল দৌৰাই ফুৰিছে মানে তোমাৰ মূৰত হাত দিম যেতিয়া দৌৰ মৰাৰ লগে লগে বিকাশুৰে ভাবিলে এয়া বৰ সত্যবৰ নহয় নহয় নহ'ব এইটো মিছাবৰ দিছে সেইকাৰণে এওঁ পলাই ফুৰিছে গতিকে কৈছে স্বৰ্গ মৈত্ৰ পাতালত পলালেও তোমাক ৰেহাই দিয়া নহ'ব হা এইৰকমে মিছাবৰ দি ঘূৰি ফুৰা এই বুলি যোৱাৰ কাৰণে স্বয়ং বিষ্ণুৱে দেখিলে দুৰ্ঘুৰ বিপদ লগে লগে এটা ব্ৰাহ্মণৰ ৰূপ লৈ আহি বিকাশুৰক ক'লে তুমি যে স্বৰ্গ মৈত্ৰ পাতাল শিৱক লৰুৱাই ফুৰিছা কাৰণটো কি তেতিয়া কাৰণটো ক'লে কোৱাৰ লগে লগে ক'লে এই সেইটোৱে কথা তুমি প্ৰমাণ চাব বিচাৰিছা একেবাৰে সহজ কথা মিছা ইমান কষ্ট কৰিব নালাগে নহয় তুমি নিজৰ মূৰটোতে তুমি হাত দি চোৱাচোন প্ৰমাণ এতিয়াই ওলাই যাব এই বুলি কোৱাৰ লগে লগে নিজৰ মূৰত হাত দিয়াৰ লগে লগে আজি ভস্ম হ'ল হয়নে সেইকাৰণে আমাক কৈছে সেই লোকসকল শিৱ মহাদয়ালু যোনে যি বৰ বিচাৰে তাকে দেই আৰু সেই বৰ দিয়ে শিৱৰ দুৰ্ঘুৰ বিপদতো পৰি তাক আকৌ পৰম প্ৰভু ভগৱন্তে উদ্ধাৰ কৰে গতিকে শিৱ এজন মহাযোগী শিৱ এজন মহাবৈষ্ণৱ তেওঁ প্ৰভু ভগৱন্তে মৰম নকৰাকৈ নাৰাখেই তেনেকৈ সেই লোকসকল আপোনাৰ সকলো এজন সত্যবাদী বৈষ্ণৱ হওক সত্যবাদী ভকত হওক সত্যবাদী মানে মহন্ত হওক তেনেহ'লে আপোনালোককো ঈশ্বৰে ৰক্ষণাবেক্ষণা দিব গোবিন্দ